স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল যোনবিলাক অফিচিয়েল ব্লগলৈ। চ' আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ মই গুৱাহাটীত গৈ কি ফোন কিনিলোঁ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মই লৈছোঁ iPhone 11 128GB আৰু মই আইফোনটো গুৱাহাটীৰ পৰা লৈছোঁ আৰু কালাৰ এইটো আছিলে আৰু ব্লেক এটা আছিলে। মই ভাবিছিলোঁ 64GB ল'ম, কিন্তু 64GB নাছিলে তাহাঁতৰ ওচৰত, 128GB আছিলে। চ' মই 128GB এটাই লৈছোঁ। চ' এইটো মই তাতে আনবক্স কৰি মেলি এবাৰ চাই লৈছিলোঁ, কাৰণ কেলৈ ইমান দামী বস্তু এটা লৈছোঁ যিহেতু আনবক্স কৰি ছেটিং কৰি লোৱাটো ভাল। চ' এইটোৱে হৈছে ফোনটো। এই ফোনটোৰ টেম্পাৰ গ্লাছ, কভাৰ আৰু বেক টেম্পাৰ চব মই ডিব্ৰুগড়ত আহি লগাইছোঁ, কাৰণ কেলৈ তাত বহুত বেছি দাম কৈছিলে। চ' ইমান মোৰ বাজেট নাছিলে যিহেতু। এইটোৱে হৈ গ'ল আইফোন, আপোনালোকক দেখাই আছোঁ। আৰু এয়া হৈ গ'ল কেবুলডাল। চ' যোনে যোনে আইফোন ইউজ কৰে তাহাঁতি এটা কথা গম পায় যে আপোনালোকক এই বস্তুটো দিয়া নহয়। এইটো হৈ গ'ল চাৰ্জিং এডপ্টাৰটো। এই এডপ্টাৰটো এক্সট্ৰাকৈ কিনিব লাগে, কাৰণ এপলে এইটো নিদিয়ে, মানে লগত নিদিয়ে। আৰু আপোনালোকক হেডফোনটো বাৰু আজিকালি এণ্ড্ৰইড মোবাইলতো নাহে। আৰু এইবিলাক হৈ গ'ল সৰু কুস্তি পত্ৰ, বিল চিল এইবোৰ। চ' এই বস্তুটো আপোনালোকে এক্সট্ৰাকৈ ল'ব লাগে। আৰু এইটোৱে হৈ গ'ল আইফোন 11 128GB। এইটো মই লৈছোঁ ব্লগ শ্লগ কৰিবলৈ অকণমান, যিহেতু আইফোনৰ কেমেৰা কোৱালিটি ভাল। যোনে যোনে আইফোন ইউজ কৰে সকলোৱে গম পায়েই, আৰু বহুতো মানুহে এনেও গমেই পায় আইফোনৰ হেৰিটো। চ' কালাৰটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মই ফোনটো গুৱাহাটীত অকণমান সস্তাই পালোঁ ডিব্ৰুগড়তকৈ, কিন্তু তাৰ যিখিনি বস্তু এচেছৰিজখিনি সেইখিনি অকণমান বেছি পালোঁ। আৰু এইটো এটা সৰুকৈ আপোনালোকক পিন জেক এটা দিছে। চ' এইটোৱে হয় আপোনালোকৰ আইফোন 11। চ' এইটো মই স্পেচিয়েলি একচুৱেলি ব্লগৰ কাৰণে লৈছোঁ, ব্লগ কৰিবৰ কাৰণে, কাৰণ কেলৈ ইয়াৰ কেমেৰা কোৱালিটিটো বহুত ভাল লাগে আৰু চাউণ্ড কোৱালিটিও বহুত ভাল। আইফোনটো আইফোনেই হয়, কাৰণ কেলৈ যিহেতু দাম লৈছে, অভিয়াছলি বেটাৰ কোৱালিটি কিবা এটাতো স্পেচিয়েলিটি থাকিব লাগিব ফোনটোৰ। তো ইয়াৰ কেমেৰা কোৱালিটি বহুত ভাল, বহুত ধুনীয়া। চ' সেইটো কাৰণে মই ব্লগৰ কাৰণে লৈছোঁ। চ' মই নেক্সট এটা ৰাইড গৈ আছোঁ, মানে সৰু ৰাইড, বাইকেৰে যাম, কিন্তু ক'ত যাম এতিয়া নকওঁ। চ' সেই তাৰ যিমানখিনি ভিডিঅ' মই এই আইফোনেৰে বনাবলৈ চেষ্টা কৰিম। চ' আইফোনৰ এইটো সৰু ব্লগ, কাৰণ কেলৈ আপোনালোকে আইফোনৰ সকলো কথাখিনি গম পায়েই যিহেতু। চ' গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব, আৰু মোৰ আইফোনটো কেনেকুৱা লাগিছে দেখিবলৈ এবাৰ কমেণ্ট কৰি জনাব। চ' আজিলৈ ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ। আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। চ' আপোনালোকক আৰু এটা কথা জনাই দিওঁ, মই গুৱাহাটীৰ পৰা উভতি আহোঁতে জে পি কৰ্প'ৰেশ্যনত সোমাইছিলোঁ। তাত মই বিকাশ চেত্ৰীক লগ পালোঁ। চ' লগ পাই বহুত ভাল লাগিলে। এয়া কেইখনমান ফটো চ' আপোনালোকক দেখাই দিছোঁ।